নমস্কাৰ সকলোলৈকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে পায়সৰ ৰেচিপি এটা লৈ আহিছোঁ। সৰস্বতী পূজা বুলি যোৱাকালি পায়স অলপমান বনাইছিলোঁ, তাৰে ৰেচিপি লৈ আহিছোঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। পায়সৰ ৰেচিপিৰ বাবে জহা চাউলখিনি ভালকৈ ধুই কোমলাই ল'ব। কাজু বাদাম, খিচমিচ আৰু তেজপাত, গুৰখিনি মিহিকৈ কাটি ল'ব। এতিয়া ধুই পখালি লোৱা জহা চাউলখিনিত ঘিউ ভালকৈ সানি ল'ব লাগিব। কেৰাহী এটাত 1.5 লিটাৰ গাখীৰ দি দিব আৰু গাখীৰখিনি ভালকৈ উতলিবলৈ দিব। এই ধৰণে পায়স বনালে পায়সখিনি খাবলৈ খুবেই সোৱাদ লগা হয়। এতিয়া তাত তেজপাতখিনি দি দিব আৰু তেজপাতখিনি দিয়াৰ পিছত ভালকৈ গাখীৰখিনি উতলাব লাগিব। এতিয়া ঘিউ সানি ৰখা জহা চাউলখিনি দি দিব আৰু চাউলখিনি যেতিয়ালৈকে কোমল হৈ নাযায় তেতিয়ালৈকে উতলাব লাগিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। ভালকৈ উতলি চাউলখিনি যেতিয়া কোমল হৈ আহিব আৰু পায়সখিনি ঘন হৈ আহিব তেতিয়া তাত খিচমিচ আৰু কাজু বাদাম কেইটা দি দিব আৰু ভালকৈ মিহলাই ল'ব। নুমুৱাৰ আগে পুনৰ সৰু চামুচেৰে এচামুচ ঘিউ দি দিব আৰু ঘিউখিনি দি ভালকৈ মিহলাই পুনৰ 2-3 মিনিটমান উতলাব লাগিব। আৰু 2-3 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু অলপ ঠাণ্ডা হ'লে কাটি লোৱা গুৰখিনি দি ভালকৈ মিহলাই আপোনালোকে এই ৰেচিপিটো পৰিৱেশন কৰিব পাৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এয়া গুৰৰ পায়স ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।